Ha ha ha!
cajón y ya no lo dejas así. Ha ha ha.
এটা হইছে হইছা টেঙা বাহৰ গাজৰ পৰা বনোৱা এটো দি মই এটো বইল বনাম তাতে এটো মছলা দিম এইখিনি ধুনীয়া বাইট আছে দি ৰাখছোন চালনি বা গৰম গুটো না ফালি দিওঁ ইয়াতে দি দিম এইটো আছে নহৰু আদা কেঁচা জলকীয়া এইটো বাঁহৰ গাজৰ পৰা তৈয়াৰ কৰা হয় এইটোত অলপ বিলাহী দিম বিলাহী বেছি নহয় অলপ অলপ নিমখ দিছোঁ যিমানটো লাগে সিমানটো পৰিমাণত নিমখটো দিব লাগিব এতিয়া এইটো ইয়াতে দি দিলোঁ এইটো সানিব লাগিব ভালকৈ ইয়াত পানী বেছি নহয় অলপ কমাই কম পৰিমাণে দিব লাগিব ইমানটো জুইতে বহাই দিম যদি জুইটো উলিয়াই দিম জুইটো উলিয়াই এইটো এতিয়া নেমু চেপিব লাগিব অলপ পানী দিম অলপ নিমখ দিম এতিয়া নেমু চেপি থ'লে এইটো বস্তুটো বগা হৈ থাকিব কহটো নুঠিব অলপ নেমু চেপি দিম এইটো হৈছে নেমু নেমুটো অলপ চেপি দিলে নেমুটো অলপ চেপি দিওঁ ভিজালে বহুতবিলাক হ'ব যিমানটো খোৱা যাব তিমানটো বনালেও হৈ যাব ইয়াত দিবলৈ অলপ আলু কাটিব লাগিব কাচকলত
আলুটো কাসকল আৰু মসুৰ দালি দিব না আপোনাৰ হৈ গৈছে কাটি পেলাই দিব লাগে ইয়াতে আদা অকণমান দিব পাৰা যায় আদাটো এনেকে সৰু সৰুকে কাটিব লাগিব আলুটো তলত হালধি গুড়ি সানি লৈছোঁ তলত দিম আলুটো ভাজা হৈ গৈছে আলু ভাজা হৈ গৈছে আলুটো নালাগে আমি এতিয়া কাচকলটো ভাজিম আলুটো ভাজা হৈ গ'ল কাচকলটো ভাজা হৈ গ'ল এতিয়া মচুৰ দালিটো ভাজি মসুদালি ভাজা হয়ে গেছে
Thank you.
ডিমৰ পনীৰ ডিম দি বনোৱা গৈছে ponito que de bonas es dan el mazo frito coni de pelo ¿Cómo no, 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 adán ho con dios el tata lo ziga disu lo jolo que ziga disu lo pan disu lo bilahi di di por la vida y que mamá sola tú te lo diré yo dulo tamulo le di a ita alu tu di tuña y pues la pone por una vez lo que no se la di de su lo que no se la tenga papita digo no tú que no me de papita no pago fe más que la bonita buena que no está no para mí nada de verdad no lo tengo para seguir.
Rocking her part, Cascola, a lodibona, Pulaziaru, Zaluki. Oh, yeah, that way. Majo kuyo gol go bhat khaja mo kosilo. Thank you.
আমি পেঁয়াজটো দি দিম পেঁয়াজটো ভাজা হোৱা লাগে এটো আমি খুন্দি লওঁ এটো আদা আৰু নহৰু এইটো আদা আৰু নহৰু আদা নহৰুতে অলপ জলকীয়া গুড়া দিম বেছি নহয় অলপ দিম যাতে জ্বলাটো বেছি নহয় অলপ জিৰা দিম অলপ হালধি গুড়া এতিয়া অলপ বিলাহী দিম ইয়াতে বেছি নহয় অলপ দিলে হ'ব এইটো এতিয়া আমি অলপ পানী দিম এইটো এতিয়া আমি ইয়াতে দি দিম অলপ জালুকৰ গুড়া এইটো হৈছে জালুকৰ গুড়া নৰসিংহ পাতত অলপ জালুকৰ গুড়া দিলে টেষ্ট হয় পাঁচ মিনিট হৈ গৈছে এতিয়া উদঙাই দিম এতিয়া ঢাক মাটো দি নমাই দিম হাঁহৰ কাৰণে গৰম পানী বহাম
মাজু কইটা কুমুয়া হাই হাঁহ মাংস কুমুয়া দি খাইছে কুমুয়া জালুক দি এটা দিম নহয় খাই মজা লাগে ¿Qué
Hey, hey.
Thank you.